ৰূপজ্যোতি শইকীয়াৰ কথাৰে এই ভাল পোৱা তোমাক বিদায় জনাব নোৱাৰো। কম কম বুলি ভাবি থকা বহু কথাই কোৱা নহ'ল তোমাক। তোমাক ক'ব নোৱাৰা কথাবোৰ আজিও বুকুতে ৰ'ল। তোমাৰ কথা, মোৰ কথা, আমাৰ ভাল পোৱাৰ কথা। সময়বোৰ সলনি হ'ল জানা। আমি ভাল পোৱা বেলিটো ক্ৰমশঃ হেৰাই গ'ল। উৰণিৰ তলেৰে যেতিয়াই তুমি উচপিছিলা, মোৰ সমগ্ৰ সত্তা জোকাৰি গৈছিল এক অবুজ বেদনাত। এতিয়া সেইবোৰ নকওঁ দিয়া। আজি যে তোমাৰ বিদায় বেলা। ভাল পোৱাইনো কি আনে? কাহানিও ভাল নহয় এটা অসুখ, বিষাদৰ এজাক বৰষুণ নামে প্ৰেমৰ পৃথিৱীৰ। য'ত সোঁৱৰণিৰ পাত সৰে এখিলা এখিলাকৈ। মই ৰৈ গ'লো জানা। মই ৰৈ গ'লো ডুবিব নোৱাৰাকৈ এটা শিলৰ দৰে। একলা একলাকৈ বুকুত বাঢ়ি আহিল সোঁৱৰণিৰ শোক, ঠিক দুখৰ এখন নদীৰ দৰে। তুমি কৈছিলা তোমাক ভাল পোৱাৰ বাবে আৰু বহু বাট বাকী। মই কৈছিলোঁ আচলতে তোমাক ভাল পাওঁ বাবেই আজিকালি মোৰ উশাহবোৰো চুটি। আজি তোমালৈ বৰকৈ মনত পৰিছে। আকৌ এবাৰ তোমাৰ প্ৰেমত পৰিছোঁ জানা। লথঙা গছৰ নকৈ গজা গজালিবোৰে মোক তোমাৰ কথাই কৈছে। বেঙুনীয়া চুৰিদাৰ জোৰেৰে সৈতে তোমাক আকৌ এবাৰ চোৱাৰ হেঁপাহ জাগিছে। নকওঁ বুলি ভাবি থকা কথাবোৰে খুজাই আহি ভৰ কৰিছে এই বুকুত। আহা না কাষলৈ এবাৰ। মোৰ চকুত চকু ৰাখা। ভাল পোৱাৰ সপোনবোৰ গুজি দিওঁ তোমাৰ চকুত এটা এটাকৈ। আজি আড্ডাত বন্ধুসকলে তোমাৰ কথা কৈ জোকাইছিল। মই থৰ হৈ পৰিছিলোঁ জানা। সিহঁতেতো নাজানে কিমান আন্ধাৰ থোপ খাই আছে বুকুত। সেইবোৰ আজিলৈ থাকক দিয়া। আজি যে তোমাৰ বিদায় বেলা। সৰুতে দেউতাই কৈছিল শিল হ'ব লাগে, জহি খহি যাবলৈও বহু সময় লাগে। দেউতাইতো নাজানে শিলৰ যে থাকে দুখ, বুকুত কঢ়িয়াই পাহৰিব নোৱাৰা এটা শোক। আজি সোঁৱৰণিৰ বুকু ফালে গানবোৰ নামি আহিছে। স্মৃতিবোৰ সপোন হৈ ওলমি ৰৈছে চকুত, ঠিক পানী মেটেকাৰ দৰে। অলপ সেউজীয়া, অলপ কজলা, এন্ধাৰ ৰঙৰ। চোৱা আজি পশ্চিমৰ আকাশেৰে ফাগুনৰ পচোৱা বলিছে। ঘৰমুৱা চৰাইজাকে মোক হাত বাউলি মাতিছে। দুৱাৰখন খুলি দিলেই সোমাই আহিবা নেকি তুমি? আজি বিদায় বেলাত কৈ দিবৰ মন গৈছে তোমাক। আহা না তুমি ফাগুনৰ বতাহজাকৰ সৈতে এবুকু উশাহ হৈ, এবুকু মৰম লৈ। অভিমানবোৰ সামৰি আজি কৈ দিবৰ মন গৈছে তোমাক। আজিও মই তোমাকেই ভাল পাওঁ। সকলো পাহৰি গুচি আহা না তুমি। এবুকু মৰম লৈ, এবুকু
উশাহ হৈ আজি সঁচাকৈয়ে কৈ দিবৰ মন গৈছে তোমাক। এই ভাল পোৱা, তোমাক বিদায় জনাব নোৱাৰো।